আমি ৰেডি কৰি আছোঁ এয়া জম্বুৰা টেঙা মানে ৰবাব টেঙা দিয়া পূৰা নিমখ দিয়া এইফালে ৰেডি কৰি আছে কল্পনা কোনে কোনে ভাল পায় জম্বুৰা টেঙা খাবলৈ আহিব পাৰে কমেণ্ট কৰি দিব পাৰে জ্যোতি খাবনে ৰবাব টেঙা এই দেখিছে বঢ়িয়া নিমখ বা হল না নহল হা মোক একবাৰ খাই চাবা দে নিমখ আৰু আমাৰ নাতিয়ে এতিয়া আধা আধা চুলি কাটি আছে আধাখিনি বাকী আছে কেনেকৈ কাটিম আমাৰ চিন্তা হৈ আছে এতিয়া মিঠা আছে মিঠা আছে বঢ়িয়া জিভাৰ পানীয়ে পৰিলে টেঙা খাবি মিঠা নহয় টেঙা এইয়া লৈছোঁ এক বাতি এয়া লৈছোঁ আমি এক বাতি ৰবাব টেঙা জ্যোতি চালা হোৱা নাই চালা হোৱা নাই পাৰফেক্ট চালা লাগছে মোকো মোৰ জ্বালা লগা নাই মই যে জালুক বেছি খাওঁ সুখৰ হাঁহি দুখৰ হাঁহি ভগৱান টেঙা খাম নে কি খাম অ' হৰি ইফালে নাতিয়ে কি কৰি আছে অ' হৰি অধন তই কি কৰি আছা ধন হা নিজে পিন্ধিল পেণ্টখন আৰু পিন্ধি ল'ল খান পিন্ধিছা ঠিক আছে গুড বয় চুলি কাটছোঁ আধাটো বাকী আছে আধা এতিয়া মোৰ এক চাইড মই কাটিলোঁ এক চাইড মোৰ এতিয়া বাকী আছে দে চুলি কাটিবলৈ চুপবিনা খাবাই হোৱা নাই ঔটেঙা আৰু মাছ এইফালে মাছ ৰেডি আলহী টেক্সি গাড়ী হা ললিপপ লাগে তোমাৰ নামটো কি হা তোমাৰ নামটো কি নামটো কোৱাচোন তোমাৰ নামটো কি আছিলে হে তোমাৰ নামটো কি নকোৱা